আজি বিশ্ব ডাক দিবস আৰু এই ডাক দিবসতে মই দেখুৱাব বিচাৰিছোঁ এটা ব্ৰিটিছৰ দিনত স্থাপন কৰা ডাকঘৰৰ পৰিৱেশ মই দেখুৱাইছোঁ এয়া শিলঘাটৰ ডাকঘৰৰ পৰিৱেশ যি ব্ৰিটিছৰ দিনত স্থাপন কৰা ডাকঘৰৰ অৱস্থা এক জৰাজীৰ্ণ ৰূপ পাইছে কিন্তু ডাকঘৰটো ব্ৰিটিছৰ দিনত যি সময়ত শিলঘাট ব্ৰিটিছৰ নগৰী আছিল সেই সময়তে কিন্তু এই ডাকঘৰ স্থাপন কৰিছিল কিন্তু এই ডাকঘৰ আজিলৈকে কিন্তু বিভাগটোৱে মেৰামতি নকৰিলে যাৰ ফলত জহি খহি গৈছে আমি দেখুৱাম পৰিৱেশ এনেদৰে এক জৰাজীৰ্ণ ৰূপ পাইছে আৰু এই জৰাজীৰ্ণ ৰূপ পোৱা এই ডাকঘৰতে এতিয়াও কিন্তু ডাক সেৱা চলি আছে অন্যান্য ডাক বিভাগৰ সেৱা চলি আছে কিন্তু এই ডাকঘৰটো মেৰামতি বা পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত বিভাগটোৱে কিন্তু কোনো ধৰণৰ ব্যৱস্থা নকৰিলে আমি দেখুৱাম এতিয়াও সেই পূৰ্বৰ যি ডাকঘৰ যি ডাক প্ৰেৰণ কৰা যি বক্স য'ত মানুহে চিঠি আনি ইয়াত জমা কৰে যি ব্যৱস্থাৰে আগতে যোগাযোগৰ মাধ্যম আছিল সেই পষ্ট বক্স আজিও এনে একেদৰে আছে কিন্তু এই যি ডাকঘৰৰ গৃহটো এক জৰাজীৰ্ণ ৰূপ পাইছে কিন্তু এই গৃহটো মেৰামতিৰ ক্ষেত্ৰত বিভাগটোৱে কোনো ব্যৱস্থা নল'লে মই দেখুৱাম এই ওপৰৰ পৰিৱেশ এনেদৰে ভাঙি ছিঙি গৈছে এইদৰে টিং ফুটি গৈছে কিন্তু এইসমূহ মেৰামতি বা পুনৰ নিৰ্মাণ কৰিবলৈ বিভাগটোৱে কোনো ব্যৱস্থা নকৰিলে ইয়াত স্থানীয় এজন জ্যেষ্ঠ ব্যক্তি আছে অৱসৰপ্ৰাপ্ত শিক্ষক তাৰ পৰা আমি জানিব চেষ্টা কৰিম যে এইটো এক ব্ৰিটিছৰ দিনতে স্থাপন কৰা ডাকঘৰ কিন্তু আজি আৰু দুৰৱস্থাৰ বা জৰাজীৰ্ণ ৰূপ হয় হয় 1917 চনতে যেতিয়া মাৰ্টিন কোম্পানীয়ে ইয়াত ৰেল প্ৰথম চলাচল কৰিলে সেই সময়তে ইয়াত যিবিলাক চাহ বাগিচা হৈছিল সেই চাহ বাগিচাৰ চাহাবসকলৰ সুবিধাৰ্থে তেওঁলোকৰ যোগাযোগতে এই ডাকঘৰ প্ৰতিষ্ঠা হৈছিল এইটো এটা আমাৰ শিলঘাটখন তেতিয়া শিলঘাট টাউন হিচাপে আছিল এখন গাঁও হিচাপে নাছিল টাউন স্বীকৃতি পাইছিল সেই ব্ৰিটিছ যুগৰে এই ডাকঘৰটো ই এটা আমাৰ স্বাভিমান আমাৰ অভিমানৰ বস্তু আমাৰ এটা লেখৰ বস্তু এইটো কিন্তু কথা হৈছে কি আমি যেতিয়া পুৱা ৰাতিপুৱাই নঙলামুখত যেতিয়া এখন পোষ্ট কাৰ্ড বা লেফাফা ইংলেণ্ড লেটাৰ এখন পাওঁ তেতিয়া মনটো চিঠি এখন নিজৰ মনৰ মানুহৰ পৰা পাবৰ কাৰণে আমাৰ মন উদ্বেগ হৈ থাকে এতিয়াতো পৃথিৱীখন বহুত সলনি হ'ল আঙুলিৰ মূৰতে পৃথিৱীখন তথাপিও এই অনুভূতিবিলাক এতিয়া নাই যিটো অনুভূতিৰে সৈতে আমি চিঠিবিলাক আমি ইংলেণ্ড লেটাৰে হওক পোষ্ট কাৰ্ডে হওক আমি পাইছিলোঁ আৰু আমি সৰুতে এই ডাকঘৰটোলৈ আহিছিলোঁ ডাকঘৰটো অত্যন্ত সুন্দৰ আছিল কোনো লোহা ব্যৱহাৰ নোহোৱাকৈ অটল ইঠা ইটাৰ গাঁথনিৰে সৈতে এই গোটেই ঘৰটো বনোৱা হৈছিল সেই সময়ত অত্যন্ত সুন্দৰ দেখাত এটা চাহ বাংলোৰ নিচিনা আছিল আমি সদায় আহোঁ সৰুতে কিন্তু এতিয়া ইয়াৰ অৱস্থা জৰাজীৰ্ণ হৈ গৈছে যদিও ডাক সেৱা চলি আছে কিন্তু আমি আশা কৰোঁ এইটো আগৰ অৱস্থালৈ ঘূৰি আহিলে আমি আগৰ মৰ্যাদা পালে আমাৰ এটা পুৰণি স্মৃতিচিহ্ন এটা থাকি যাব বুলি আমি ভাবোঁ গতিকে আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি আমি বিভাগীয়লৈ আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে এই ঐতিহ্যপূৰ্ণ এটা অনুষ্ঠান আপোনালোকে যাতে সুন্দৰকৈ গঢ়ি তোলে নহ'লে সদায়ে আপোনালোক ৰাইজৰ অভিশাপ পাব লাগিব কাৰণ এই বস্তুবিলাক আৰু দুনাই নহয় পৃথিৱীত এবাৰ যি উঠিল অতীতৰ পিঠিত ভেজা দিয়েই বৰ্তমান হয় আৰু বৰ্তমানৰ ডেউকাত উঠি ভৱিষ্যতলৈ উৰুৱাম আৰু গতিকে আমি আশা কৰোঁ এই অনুষ্ঠানটি যাতে বিভাগীয় চৰকাৰে ডাক বিভাগে পুনৰ নিৰ্মাণ কৰি সুন্দৰকৈ গঢ়ি তোলে এইখিনি আমাৰ আশা নিশ্চয় মই পুনৰ পৰিৱেশ দেখুৱাম আমি এই যিটো ডাকঘৰ ব্ৰিটিছৰ দিনতে 1917 চনত স্থাপন কৰিছে বুলি উল্লেখ কৰিছে আমি দেখুৱাই আছোঁ কেনেদৰে এক জৰাজীৰ্ণ ৰূপ পাইছে যি ডাকঘৰৰ চাৰিসীমা হাবি জংঘলে ভৰি গৈছে ইয়াত কৰ্মচাৰী আছে বিভিন্ন বিষয়ৰ ওপৰত কৰ্মচাৰী আছে কিন্তু এইসমূহ মেৰামতি কৰিবলৈ বা বিভাগটো থকাৰ পিছতো যিহেতু ডাক সেৱা চলিয়ে আছে অতীজৰে এক সেৱা এই সেৱা এতিয়াও চলি আছে কিন্তু সেই সেৱা চলাবলৈ যি গৃহৰ প্ৰয়োজন সেই গৃহ ব্ৰিটিছৰ দিনতে স্থাপন কৰা কিন্তু আজি সেয়া জৰাজীৰ্ণ ৰূপ পাইছে আমি দেখুৱাইছোঁ এনেদৰে হাবি জংঘলে ভৰি পৰিছে যি চাৰিসীমাৰ দেৱালো নষ্ট হৈছে হাবি জংঘলে ভৰি পৰিছে যিসমূহ ইয়াত গৃহ আছে জৰাজীৰ্ণ ৰূপ পাইছে কিন্তু এয়া মেৰামতি কৰিবলৈ কিন্তু বিভাগটোৱে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই আৰু যি অতীতৰ স্মৃতি ব্ৰিটিছৰ দিনত যেতিয়া শিলঘাট ব্ৰিটিছৰ নগৰী আছিল তেতিয়াই ইয়াত ডাকঘৰ নিৰ্মাণ কৰা হৈছিল শিলঘাট এই ডাকঘৰ কিন্তু সেই ডাকঘৰ আজি এক জৰাজীৰ্ণ ৰূপ পাইছে যি ডাকঘৰ মেৰামতিৰ ক্ষেত্ৰত বিভাগটোৱে কোনো ধৰণৰ ব্যৱস্থা নল'লে এয়া আমি দেখুৱাই আছোঁ কেনেদৰে এক জৰাজীৰ্ণ ৰূপ পাইছে যি ৰূপে এতিয়া যি
যি পুৰণি স্বাভিমান আছিল ডাকঘৰ, সেই ডাকঘৰ কিন্তু আজি জৰাজীৰ্ণ ৰূপ লাভ কৰিছে। কিন্তু এই জৰাজীৰ্ণ ৰূপ পুনৰ নিৰ্মাণ কৰি বা এই ডাকঘৰটো সংৰক্ষণৰ বাবে, যিহেতু ব্ৰিটিছৰ দিনত স্থাপন কৰা এটা ডাকঘৰ, এই ডাকঘৰ সংৰক্ষণৰ বাবে কোনো ধৰণৰ ব্যৱস্থা নাই। মই দেখুৱাম ভিতৰৰ পৰিৱেশ, বাহিৰৰ পৰাই যিহেতু ডাক সেৱা চলি আছে, কিন্তু সেই ডাক সেৱা চলাই থকা যি বাসগৃহ, সেই বাসগৃহৰ দুৰৱস্থা একেবাৰে নিম্নমানৰ হৈছে বা জৰাজীৰ্ণ ৰূপ পাইছে। এই ডাকঘৰ মেৰামতিৰ ক্ষেত্ৰত বিভাগটোৱে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। যি ব্ৰিটিছৰ দিনত স্থাপন কৰা এই ডাকঘৰ, এই ডাকঘৰ শিলঘাটৰ স্বাভিমান, এই ডাকঘৰ পুনৰ নিৰ্মাণ কৰি বা সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ স্থানীয় ৰাইজে দাবী উত্থাপন কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।